মানে মাননীয় মুখ্যমন্ত্রী ডাঙরিয়াক মোৰ এটা একদম বিনম্র অনুরোধ, লগতে আমার অসম সরকার, লগতে অসমবাসী রাইজ সকলকে মোৰ এটা অনুরোধ যে এখিনি আপনার প্রাপ্য, আপনি কিমান মার্কস পাইছে আপনি জানাতে উচিত এভরি স্টুডেন্ট। যি সমূহ লিখিত পরীক্ষা বা নিযুক্তি পরীক্ষা সমূহ অনুষ্ঠিত হয়, পূর্বতে অসম সরকার নিযুক্তি পরীক্ষা সমূহত মই মুকলিকৈ খুব পুঙ্খানুপুঙ্খকৈ কৈছো যে এক বদনাম থকা বুলিয়ে কব লাগিব, যে বিভিন্ন সময়ত অসম সরকারের এই পরীক্ষা সমূহ ভরসা নাই। আসলে বিভিন্ন ছাত্র ছাত্রীর পর যেটা আমি খবর সমূহ লোক তেতিয়া গম পাওঁ যে এই অসম সরকার পরীক্ষার উপরতে ভরসা নাই নাই বুলিয়ে কয়। কিন্তু তেনে পরিপ্রেক্ষিতত এইবার কিন্তু গভর্নমেন্ট এক্সাম সমূহ যি হয়েছে নিযুক্তি পরীক্ষা তার মানদণ্ডটো উপর হয়েছে আর বহু এনেকুৱা যোগ্যজনে লাভ করেছে, এই ক্ষেত্রে ভিক্টর দাসে কি কয়? যোগ্যজনে যেটা প্রাপ্য সেই প্রাপ্যটো তো পাবই, কারণ আজি আমি ধর গড়াখহনীয়াত কোনোবা এটা স্টুডেন্টে পাইছে বা কোনোবা এজন রিক্সা চালক দেউতাকৰ পুত্ৰ এজনে পাইছে বা কোনোবা পান দোকানী এজনৰ পুত্ৰ বা তেওঁ জিয়েকে মানে জিয়ৰিয়ে পাইছে, সেই বস্তুটো পাব্লিচিটি কৰি একো লাভ নাই। আল্টিমেট বস্তুটো হৈছে যোনে কষ্ট কৰিছে তেওঁ পাবই, টেলেণ্ট টেলেণ্ট আল্টিমেটলি ইটস দ্য হান্ট অফ দ্য টেলেণ্ট। যোনটো কষ্ট যোনটো ষ্টুডেণ্টে কৰিছে তেওঁ যিকোনো কেটেগৰীৰ হ'ব পাৰে, কেটেগৰী ইজ নট এ ক্ৰাইটেৰিয়া হিয়াৰ। তেওঁ যিকোনো এটা লাইক ফিনেন্সিয়েল বেকগ্ৰাউণ্ডৰ হ'ব পাৰে, যে তেওঁৰ ফিনেন্সিয়েল বেকগ্ৰাউণ্ডটো খুবেই পুৱৰ হ'ব পাৰে, বা তেওঁৰ ফিনেন্সিয়েল বেকগ্ৰাউণ্ডটো এনেকুৱা হ'ব পাৰে যে কোনোবা ইঞ্জিনিয়াৰ পি ডব্লিউ ডিত ইঞ্জিনিয়াৰ কৰি আছে, ইঞ্জিনিয়াৰৰ এজন ল'ৰা বা ইঞ্জিনিয়াৰ এজন ছোৱালী এজনীও এই পৰীক্ষাটো দিছে এণ্ড ডেফিনেটলি পাইছে। চ' এই বস্তুটো এইটো নুবুজায় যে তেওঁ কিবা এটা লাইক খেলি মেলি কৰি কিনে পাইছে। আল্টিমেটলি ইটছ দ্য হাণ্ট অফ দ্য টেলেণ্ট, যে যোনটো ষ্টুডেণ্টে কষ্ট কৰিছে সেই ষ্টুডেণ্টটোৱে পাবই। আৰু এই বস্তুটোৱে মই কৈছোঁ যে কষ্ট কৰা ষ্টুডেণ্টখিনি পাবই লাগে। মই সেইটো কাৰণে ইমান দিনে মানে অসমবাসী ৰাইজৰ আগত বহুবাৰ মোক এনেকুৱাকেও কোৱা হৈছে যে ই পগলাৰ দৰে চিঞৰি ফুৰিছে, কিন্তু মই একচুৱেলি পগলাৰ দৰে এইটো কাৰণে চিঞৰি ফুৰিছোঁ যে কিছুমান বস্তু আমি একচুৱেলি আমাৰ চকু খোল খোৱাটো জৰুৰী। যে আজি কাট অফটো আপোনালোকে এইবাৰ পাইছে, আপোনালোকে কাট অফত মাত মাতিছে যে এইবাৰ বোলে চবতকৈ ইমান হায়েষ্ট কাট অফ গৈছে, 147 কাট অফ গৈছে, বাট দেন এগেইন দেৰ ইজ এ ছেকেণ্ড কুৱেশ্যন যে কাট অফটো কিয় গৈছে, কাৰণ ইমান মেধাৱী মেধাৱী ছাত্ৰই য'ত আপোনাৰ 26,000 পষ্টত অলমষ্ট এৰাউণ্ড 9 লাখ 11 লাখ ষ্টুডেণ্টছে ফৰ্ম ফিল আপ কৰিছে, লুক এট দ্য আনএমপ্লয়মেণ্ট লেভেল ইন আসাম। সমগ্ৰ প্ৰক্ৰিয়াটো নিকা হৈছে বুলি আপুনি ভাবে? মই সমগ্ৰ প্ৰক্ৰিয়াটো এতিয়ালৈকে নিকা হোৱা বুলি মই এবাৰো মন্তব্য দিয়া নাই, আৰু দিয়া নাছিলোঁ নাই, আৰু মই নিদিওঁ আনটিল দ্য ফাইনেল ছিলেকশ্যন। যেতিয়া আপোনাৰ ফাইনেল এপইণ্টমেণ্ট যোনদিনা তেওঁলোকে লৈ অফিচত সোমাব সেই পর্যন্তলৈকে মই এতিয়ালৈকে প্ৰচেছটোৰ ওপৰত মই কোৱেশ্চন কৰা নাছিলোঁ। মই এইটোৱে কৈছিলোঁ সুযোগ্য বা যোগ্য যিখিনি প্ৰাপ্য ষ্টুডেণ্টছ তেওঁলোকে পাব লাগে। চ' প্ৰচেছক লৈ মোৰ কোনো কোৱেশ্চন নাই, লেটছ চি প্ৰচেছটো ইম্প্ৰুভ হৈ হৈ আহি আছে। ফ'ৰ্থ গ্ৰেডত যিখিনি মানে লুপ হোলছ আছিলে সেই লুপ হোলছখিনি থাৰ্ড গ্ৰেডত দেখিবলৈ নাই পোৱা আমি দেখিলোঁ যে মানে এইবাৰ কাট অফ দিছে। চ' মই বিচাৰোঁ যে আমাৰ মানে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক মোৰ এটা একদম বিনম্ৰ অনুৰোধ, লগতে আমাৰ অসম চৰকাৰ, লগতে অসমবাসী ৰাইজ সকলকে মোৰ এটা অনুৰোধ যে এইখিনি আপোনালোকৰ প্ৰাপ্য, আপুনি কিমান মাৰ্কছ পাইছে আপুনি জানাটো উচিত এভৰি ষ্টুডেণ্ট। ষ্টুডেণ্ট কিয়, ষ্টুডেণ্টৰ অভিভাৱকেও জানাটো উচিত, ষ্টুডেণ্টৰ অভিভাৱকৰ লগতে তেওঁক যোনে গাইড কৰিছে, তেওঁক যোনে মেণ্টৰিং কৰিছে সেই মানুহজনেও জানাটো উচিত আল্টিমেটলি যে এই ষ্টুডেণ্টজনে কিয় নাপালে বা এই ষ্টুডেণ্টজনে কিয় পালে। তেতিয়াহে আমি মানে এটা এনালাইচিছ কৰিব পাৰিম বা এটা আমাৰ মনৰ ভিতৰত আমি এটা বস্তুটো নিজকে এটা সকিয়নি দিব পাৰিম যে মই এইটো ছাবজেক্টত ইমানখিনি পালোঁ, মই ইয়াতে ইয়াৰ মোৰ উইকনেছটো মই গম পাম। আৰু আনটিল এণ্ড আনলেছ উই নো দ্য উইকনেছ, আমি ইয়াতে যিমানখিনি মানুহ আছোঁ আমি উইকনেছটো নাজাগাকৈ উইকনেছটোৰ ওপৰত কাম কেতিয়াও কৰিব নোৱাৰোঁ।